কথাটো এইটোৱে যে আজি তাৰিখত যোনে যিমান চেষ্টা নকৰক কিয় বদৰুদ্দিন আজমলে অসমীয়া সভ্যতা সংস্কৃতি বা অসমীয়া মান সন্মান ইত্যাদি বুজিবৰ কাৰণে তেওঁ পৰা হোৱা নাই। আৰু সেইকাৰণে অসমৰ চেলেং চাদৰ, অসমৰ গামোচা, অসমৰ শৰাই, অসমৰ জাপি এইবিলাকৰ কি আদৰ তেওঁলোকে বুজি নোপোৱাটোৱে স্বাভাৱিক। আৰু সেইকাৰণে আমিও এই কথাটো মনত ৰাখিব লাগে যে যিসকল মানুহে অসমীয়াৰ স্বাভিমান ৰক্ষা কৰিব নোৱাৰে তেওঁলোকক বিভিন্ন কাৰণত ডেম'গ্ৰাফিকেল চেঞ্জ হোৱাৰ কাৰণে হয়তো সাংসদ বিধায়ক হ'ব পাৰে, কিন্তু অসমীয়া প্ৰকৃত অসমীয়া হোৱাৰ ক্ষেত্ৰত অকণমান তেওঁলোককো হয়তো তেওঁলোকৰ মন নাই, নহয়তো সময় লাগিব। মই ভাবোঁ যে তেখেতসকলৰ সেই অসমীয়া স্বাভিমানৰ প্ৰতি সন্মানো নিশ্চয় নাই, আৰু সেইকাৰণে আমি অসমৰ মূল সুঁতিৰ খিলঞ্জীয়া মানুহে এই কথাবিলাক অত্যন্ত গুৰুত্ব সহকাৰে ল'ব লাগে। কথাটো এইটোৱে যে আজিৰ তাৰিখত যোনে যিমান চেষ্টা নকৰক কিয় বদৰুদ্দিন আজমলে অসমীয়া সভ্যতা সংস্কৃতি বা অসমীয়া মান সন্মান ইত্যাদি বুজিবৰ কাৰণে তেওঁ পৰা হোৱা নাই। আৰু সেইকাৰণে অসমৰ চেলেং চাদৰ, অসমৰ গামোচা, অসমৰ শৰাই, অসমৰ জাপি এইবিলাকৰ কি আদৰ তেওঁলোকে বুজি নোপোৱাটোৱে স্বাভাৱিক। আৰু সেইকাৰণে আমিও এই কথাটো মনত ৰাখিব লাগে যে যিসকল মানুহে অসমীয়াৰ স্বাভিমান ৰক্ষা কৰিব নোৱাৰে তেওঁলোকক বিভিন্ন কাৰণত ডেম'গ্ৰাফিকেল চেঞ্জ হোৱাৰ কাৰণে হয়তো সাংসদ বিধায়ক হ'ব পাৰে, কিন্তু অসমীয়া প্ৰকৃত অসমীয়া হোৱাৰ ক্ষেত্ৰত অকণমান তেওঁলোককো হয়তো তেওঁলোকৰ মন নাই, নহয়তো সময় লাগিব। মই ভাবোঁ যে তেখেতসকলৰ সেই অসমীয়া স্বাভিমানৰ প্ৰতি সন্মানো নিশ্চয় নাই, আৰু সেইকাৰণে আমি অসমৰ মূল সুঁতিৰ খিলঞ্জীয়া মানুহে এই কথাবিলাক অত্যন্ত গুৰুত্ব সহকাৰে ল'ব লাগে। কথাটো এইটোৱে যে আজিৰ তাৰিখত যোনে যিমান চেষ্টা নকৰক কিয় বদৰুদ্দিন আজমলে অসমীয়া সভ্যতা সংস্কৃতি বা অসমীয়া মান সন্মান ইত্যাদি বুজিবৰ কাৰণে তেওঁ পৰা হোৱা নাই। আৰু সেইকাৰণে অসমৰ চেলেং চাদৰ, অসমৰ গামোচা, অসমৰ শৰাই, অসমৰ জাপি এইবিলাকৰ কি আদৰ তেওঁলোকে বুজি নোপোৱাটোৱে স্বাভাৱিক। আৰু সেইকাৰণে আমিও এই কথাটো মনত ৰাখিব লাগে যে যিসকল মানুহে অসমীয়াৰ স্বাভিমান ৰক্ষা কৰিব নোৱাৰে তেওঁলোকক বিভিন্ন কাৰণত ডেম'গ্ৰাফিকেল চেঞ্জ হোৱাৰ কাৰণে হয়তো সাংসদ বিধায়ক হ'ব পাৰে, কিন্তু অসমীয়া প্ৰকৃত অসমীয়া হোৱাৰ ক্ষেত্ৰত অকণমান তেওঁলোককো হয়তো তেওঁলোকৰ মন নাই, নহয়তো সময় লাগিব। মই ভাবোঁ যে তেখেতসকলৰ সেই অসমীয়া স্বাভিমানৰ প্ৰতি সন্মানো নিশ্চয় নাই, আৰু সেইকাৰণে আমি অসমৰ মূল সুঁতিৰ খিলঞ্জীয়া মানুহে এই কথাবিলাক অত্যন্ত গুৰুত্ব সহকাৰে ল'ব লাগে।